অহা 9 সেপ্টেম্বৰ সমগ্র অসমৰ মুক্তি লাভ কৰিবলৈ গৈ আছে আমাৰ নতুন সিনেমা ব্লু ফিল্ম শাকিৰ আহিব বকুল দল বিহুলৈ আৰু গৰুৰ পিছত এটা সম্পূৰ্ণ নতুন বিষয়বস্তু লৈ সিনেমাখন আপোনালোকৰ ওচৰলৈকে আহি আছে আমি যদিবা মন কৰিছো যোৱা দিনবিলাকত আমাৰ সিনেমাখনৰ নামক লৈ বহুত বিতৰ্ক হৈ আছে বহুতে নামটোৰ ভুল উচ্চাৰণ বা এটা বেলেগ ধৰণৰ মিনিং উলিয়াই বিতৰ্কৰ মাজলৈকে লৈ গৈ আছে কিন্তু প্ৰতিজন ব্যক্তিকে আচলতে আমাৰ তৰফৰ পৰা অনুৰোধ কৰিব খোজোঁ যে আপোনালোকে প্ৰথমতে সিনেমাখন চাই লওক কিয় ব্লু ফিল্ম নামটো ৰখা হৈছে আমি নিশ্চিত যে সিনেমাখন চোৱাৰ পিছত প্ৰতিজন দৰ্শকেই আমাৰ লগত একমত হ'ব যে এই চিনেমাখনৰ নাম ব্লু ফিল্ম ৰখাটোৱে উচিত চিনেমাখনত এনেকুৱা কিছুমান কথা ক'বলৈ প্ৰয়াস কৰা হৈছে যিবোৰ কথা ইয়াৰ আগতে হয়তো কোনো অসমীয়া চিনেমাত ক'বলৈ চেষ্টা কৰা হোৱা নাছিল অথচ সেই কথাখিনি অতি প্ৰয়োজনীয় সকলোৱে পাতিব লাগে আৰু মুক্তভাৱে আমি কথা নপতাৰ কাৰণে সেই কথাবিলাকে এটা ডাঙৰ সমস্যা হয় এতিয়া আমাৰ চাৰিওপিনে মানুহক জুৰুলা কৰি আছে এই চিনেমাখনৰ এই যি সাহসী এটা পদক্ষেপ বুলি আমি বিবেচনা কৰোঁ এই চিনেমাখন আপোনালোকে চাওক অহা 9 ছেপ্টেম্বৰত আমি জানো যে চিনেমাখন চোৱাৰ পিছত এতিয়া যিসকলে আমাক গালি দি আছে খং কৰি আছে তেওঁলোকেও আমাৰ সৈতে একমত হ'ব আৰু তেওঁলোকেও আমাৰ সৈতে একেলগে চিনেমাখনৰ প্ৰচাৰত নামিব চিনেমা এখনৰ প্ৰথম কথাটো হ'ল দৰ্শকে যাতে এনেকুৱাকৈ ক'ব নোৱাৰে যে চিনেমাখন কেতিয়া আহিল কেতিয়া গ'ল গমেই নাপালোঁ এই বাক্যটো যাতে দৰ্শকে ক'ব নোৱাৰে তাৰ বাবে আমাৰ সামৰ্থ্য অনুযায়ী সৰ্বোত্তম চেষ্টা কৰিছোঁ চিনেমাখনৰ প্ৰচাৰ কৰিবৰ বাবে কেৱল আমাৰ যিহেতুকে বহুত ডাঙৰ প্ৰডিউচাৰ আমাৰ নাই বহুত টকা আমি পইচা খৰচ কৰিব পৰা নাই তাৰ বাবে আমি বিভিন্ন ধৰণে নতুন নতুন ধৰণে চিনেমাখনৰ পাব্লিচিটি কৰাৰ কাৰণে চেষ্টা কৰিছোঁ উদ্দেশ্য এটাই যাতে সকলোৱে জানে যে 9 ছেপ্টেম্বৰত চিনেমাখন আহি আছে চিনেমাখনৰ নাম ব্লু ফিল্ম ৰাইজৰ সঁহাৰি এতিয়া 9 ছেপ্টেম্বৰত গম পাম কিন্তু প্ৰত্যেকৰে কৌতূহল আমি লক্ষ্য কৰিছোঁ প্ৰত্যেকে চিনেমাখনৰ প্ৰতি সকলোৰে দৃষ্টি আকৰ্ষণ হৈছে আমি সেইটো আমি অনুধাৱন কৰিব পাৰিছোঁ বাকী দৰ্শকৰ বিচাৰ আমি 9 ছেপ্টেম্বৰত জানিম হয় এই চিনেমাখনত নাৰীক লৈ চলি থকা শতাব্দী প্ৰাচীন যিবোৰ আমাৰ ধাৰণা তাৰ বিৰুদ্ধে এটা প্ৰতিবাদ আছে খোজে খোজে প্ৰতিদিনে নাৰীক সুযোগ পালে ছ'চাইটিয়ে সমাজে বা পুৰুষে সদায় তলত ৰাখিবৰ কাৰণে চেষ্টা কৰে বিভিন্ন ধৰণৰ কমেণ্ট কৰে বিভিন্ন ধৰণে তেওঁলোকক মানসিক নিৰ্যাতন চলায় আৰু সেই চিন্তাধাৰাৰ বিৰুদ্ধে an online learning app এতিয়া পঢ়া হব সহজ নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট JEE APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হব সহজ